অসমৰ বিজেপি চৰকাৰখনৰ অন্য এক কুটিল ৰাজনৈতিক অভিঘণ্টি ইতিমধ্যে পোহৰলৈ আহিছে। আৰু এই অভিঘণ্টিটো হৈছে 2016 চনৰ পূৰ্বে তেতিয়াৰ তৰুণ গগৈ চৰকাৰে অসমত ৰাইজৰ সুবিধাৰ্থে 2খন জিলা আৰু 24টা মহকুমা নতুনকৈ ঘোষণা কৰিছিল তেওঁলোকৰ কেবিনেট বৈঠকত তেতিয়া। আৰু তাৰ এইটো ঘোষণা কৰিছিল 2016 চনৰ 26 ফেব্ৰুৱাৰী। আৰু পৰৱৰ্তী সময়ত ৰাজ্যপালৰ মোহৰ মাৰি অধিসূচনা জাৰি কৰা হৈছিল আৰু 27 ফেব্ৰুৱাৰীত এই 24টা মহকুমাৰ কাৰণে ভাৰপ্ৰাপ্ত মহকুমাধিপতিৰ তালিকাও প্ৰকাশ কৰি তেওঁলোকে জনাই দিছিল। এই গোটেইখিনি কথা ঠিক আছে, কিন্তু পৰৱৰ্তী সময়ত 2016 চনৰ যে নিৰ্বাচনত যেতিয়া চৰকাৰ পৰিৱৰ্তন হ'ল, বিজেপিৰ সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত বিজেপি চৰকাৰ গঠিত হ'ল, তেতিয়া চৰকাৰে এই গোটেইকেইটা 24টা মহকুমা আৰু 2খন জিলা নতুনকৈ গঠন কৰা এইখিনিৰ কাৰ্যকৰী তেওঁলোকে ৰূপায়ণ কৰাত তেওঁলোকে মানে খেয়ালগেল লগালে। তেওঁলোকে ভাবিলে যে যদি এইখিনি তেওঁলোকে কাৰ্যকৰী কৰে তেতিয়াহ'লে এই কৃতিত্ব পূৰ্বৰ চৰকাৰলৈকে যাব, তেওঁলোকৰ ওচৰত নাথাকিব। সেইকাৰণে তেওঁলোকে এক ৰাজনৈতিক অভিঘণ্টি কৰি সোণোৱাল চৰকাৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, তেতিয়া বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত এখন 3জনীয়া কেবিনেট উপসমিতি গঠন কৰি দিলে আৰু ঘোষণা কৰিলে যে এই 3জনীয়া কেবিনেট উপসমিতিয়ে এই গোটেইখিনি চালি জাৰি চাব আৰু তেওঁলোকে অনুমোদন দিয়াৰ পিছত আমি এই 24টা মহকুমা আৰু 2খন জিলা আমি কাৰ্যকৰী কৰিম। কিন্তু 2016 চনত গঠন কৰা এই কেবিনেট কমিটিয়ে 2021 চনলৈকে কোনো ধৰণৰ প্ৰতিবেদন নিদিলে। 2021 চনত চৰকাৰ পৰিৱৰ্তন হ'ল, হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী হ'ল, পুনৰাই তেওঁ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ নেতৃত্বত 3জনীয়া এখন কমিটি, সেই কমিটিখনত আছিল মাননীয় মন্ত্ৰী অজন্তা নায়ক আৰু পীযূষ হাজৰিকা ডাঙৰীয়া, এই কমিটিখন তেওঁলোকে গঠন কৰি দিলে কেবিনেট উপসমিতি। তেওঁলোককো একেধৰণৰ কথা কোৱা হ'ল যে এই কেবিনেট উপসমিতিয়ে গোটেইখিনি কথা চালি জাৰি চাব আৰু কেবিনেট এইখন কেবিনেট উপসমিতিৰো আজি এবছৰ সম্পূৰ্ণ হ'ল, কোনো ধৰণৰ প্ৰতিবেদন তেওঁলোকে দাখিল নকৰিলে। হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত থকা কেবিনেট উপসমিতিয়ে 6 বছৰ ধৰি কোনো ধৰণৰ প্ৰতিবেদন দাখিল নকৰিলে আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ নেতৃত্বত থকা কেবিনেট উপসমিতিয়ে আজি এবছৰ ধৰি কোনো ধৰণৰ প্ৰতিবেদন দাখিল নকৰিলে, যাৰ ফলত এই 24টা মহকুমা য'ত ঘোষণা কৰা হৈছিল সেইবোৰ ৰাইজ আজিও তেওঁলোকে আশাত বন্দী হৈ থাকিল। 2খন জিলা পূব কামৰূপ আৰু দক্ষিণ কামৰূপ জিলা দুখন আজিও কাৰ্যকৰী কৰা নহ'ল। যা এতিয়া কথাটো হৈছে এই গোটেইখিনি কথাৰ অন্তৰালত বিজেপি চৰকাৰখনৰ এক কুটিল ৰাজনৈতিক অভিঘণ্টি যে আছে এইটো নিশ্চিত। তেওঁলোকে ভাবিলে যদি এই 24টা মহকুমা কাৰ্যকৰী কৰিবলৈ যায় বা 2খন জিলা যদি কাৰ্যকৰী কৰিবলৈ যায় তেতিয়াহ'লে এই কৃতিত্ব তেওঁলোকৰ ওচৰত নাথাকিব। সেইকাৰণে পাকে প্ৰকাৰে এইখিনি মানুহৰ আশা আকাংক্ষাক তেওঁলোকে প্ৰদানত কৰি ৰাখিবলৈ চেষ্টা কৰিছে যে আৰু অথচ এইকেইটা অঞ্চলত আজি বিজেপি দলৰ বিধায়ক আছে, মন্ত্ৰী আছে, এই ৰাইজৰ যিবোৰ আজি ৰাইজক সাধাৰণ ৰাইজক আজি প্ৰশাসনৰ ওচৰ চপাই নিবলৈ আজি যি মহকুমাৰ প্ৰয়োজন হৈছে, জিলাৰ প্ৰয়োজন হৈছে, সেই কামখিনি কিন্তু তেওঁলোকে মুখেৰে কয়, তেওঁলোকে কামত কাৰ্যকৰী নকৰে। বৰং 2খনকৈ নৱগঠিত জিলা তেওঁলোকে এতিয়া বন্ধই ঘোষণা কৰিলে, তেওঁলোকে সেই 2খন জিলা তেওঁলোকে অনুমোদন বাতিল কৰিলে, বিশ্বনাথ আৰু তামোলপুৰ জিলা। গতিকে এই চৰকাৰখনক আমি দেখিছোঁ এওঁলোকে কিন্তু কয় বেলেগ কৰে বেলেগ কথা। গতিকে এই যিটো আজি 24টা মহকুমাৰ ক্ষেত্ৰত, আজি 24টা মহকুমা গোৱালগাছিয়া, কাটিগড়া, ৰামকৃষ্ণনগৰ, টিহু, ঢেকিয়াজুলি, কাটলিচেৰা, হৰভোগ, বাণীপুৰ, নগৰপেৰা, নাহৰকটীয়া, মেৰাপানী, সৰুক্ষেত্ৰী, সোণাপুৰ, দিছপুৰ, গুৱাহাটী, আজাৰা, চন্দ্ৰপুৰ, লক্ষীপুৰকে ধৰি এই 24টা অঞ্চলৰ ৰাইজে আজিও তেওঁলোকে মহকুমা পাব বুলি আশাৰে তেওঁলোকে বাট চাই আছে। আনকি টিহুত মহকুমাৰ দাবী কৰোঁতে আছুৰ নেতৃত্বত যেতিয়া আন্দোলন সংঘটিত কৰা হৈছিল তেতিয়া হিমাংশু তামুলী নামৰ এজন ছাত্ৰ শ্বহীদ হ'বলগীয়া হৈছিল। ইমানৰ পিছত কিন্তু এই চৰকাৰখনে সাধাৰণ ৰাইজৰ আশা আকাংক্ষা, সাধাৰণ ৰাইজৰ সন্মান, সাধাৰণ ৰাইজৰ প্ৰতিবাদ, সাধাৰণ ৰাইজৰ মনৰ ইচ্ছা তেওঁলোকে পূৰণ কৰিবৰ কাৰণে আগ্ৰহী নহয়। তেওঁলোকে এটা কেন্দ্ৰীভূত শাসন ব্যৱস্থা যে বিচাৰে বিজেপিয়ে এইটোৱেই প্ৰমাণ। গতিকে আমি অসম তৃণমূল কংগ্ৰেছ দলে আমি দাবী কৰিছোঁ অতি শীঘ্ৰে এই 2খন জিলা 2016 চনৰ পূৰ্বে যি জিলা নতুনকৈ গঠন কৰাৰ কাৰণে কেন্দ্ৰীয় কেবিনেট অনুমোদন দিয়া হৈছিল, পূব কামৰূপ আৰু দক্ষিণ কামৰূপ আৰু লগতে 24টা মহকুমা অতি শীঘ্ৰে এইখন চৰকাৰে কাৰ্যকৰী কৰক, সেয়া আমাৰ অসম তৃণমূল কংগ্ৰেছৰ দাবী। অন্যথা এই 24টা মহকুমাৰ অঞ্চললৈকে আমি যাম তৃণমূল কংগ্ৰেছে আৰু আমি ইয়াত পুনৰ আন্দোলনৰ নেতৃত্ব বহন কৰিম যে এই 24টা মহকুমা অসমৰ 24টা মহকুমা আমাক প্ৰয়োজন আছে আৰু 24টা মহকুমা অঞ্চলৰ ৰাইজৰ ওচৰত গৈ আমি এই সম্পৰ্কে এটা সজাগতা সৃষ্টি কৰিম। আমাৰ ইয়াত অসম তৃণমূল কংগ্ৰেছৰ দাবী শীঘ্ৰে চৰকাৰে এই 24টা মহকুমাক কাৰ্যকৰী কৰক আৰু 2খন জিলাক কাৰ্যকৰী কৰক, এইটো আমাৰ মূল দাবী।